মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত নৱম শ্ৰেণীৰ বিজ্ঞানৰ প্ৰথম অধ্যায় আমাৰ চাৰিওকাষৰ বস্তুবোৰ পাতিৰ অতিৰিক্ত প্ৰশ্ন কেইটামান আমি আলোচনা কৰিম। ইয়াৰ আগতে পাত ভিত্তিক যিখিনি প্ৰশ্ন আছিলে এইখিনি আমি ভিডিঅ' আপলোড কৰিছোঁ, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত ক্লিক কৰি তোমালোকে চাব পাৰিম। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। ইয়াতে চোৱা অতিৰিক্ত প্ৰশ্নটোত মই প্ৰথমতে দিছোঁ যে উষ্ণতাৰ একক কি, উষ্ণতাৰ একক কি, এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত প্ৰায়ে সোধে যে উষ্ণতাৰ একক কি, সেইটো লিখিবা। উষ্ণতাৰ একক হৈছে কেলভিন, আৰু ইয়াক আমি কি হেৰি চিহ্নটো কি বুজায়, কেৰে বুজায়। ঠিক তেনেদৰে দৈৰ্ঘ্যৰ একক হৈছে মিটাৰ, ইয়াৰ চিহ্নটো হৈছে এম। ভৰৰ একক কি, কেতিয়াবা সোধে ভৰৰ একক কি, ভৰৰ একক হৈছে কিলোগ্ৰাম, চিহ্ন হৈছে কে জি। ঠিক তেনেদৰে ওজনৰ একক হৈছে নিউটন, আয়তনৰ একক হৈছে কিউবিক মিটাৰ, আৰু ইফালে এইবিলাক চিহ্ন দিয়া আছে। ঘনত্বৰ একক হৈছে কিলোগ্ৰাম পাৰ কিউবিক মিটাৰ, আৰু চাপৰ একক হৈছে পাস্কেল। এইটো কেতিয়াবা সোধে চাপৰ একক কি, চাপৰ একক হৈছে পাস্কেল। যদি বিচৰা এইখিনি লিখি ল'ব পাৰা, এই চিহ্নকেইটাও তোমালোকে মনত ৰাখিবা, আৰু এককেইটাত প্ৰায়ে পৰীক্ষাত সুধি থাকে। দুই নম্বৰ দিয়া আছিল যে বৰফৰ গলনাংশ কিমান, পেজ নম্বৰ ছেভেনত দিয়া আছে, আৰু পৰীক্ষাত কেতিয়াবা সোধে বৰফৰ গলনাংশ কিমান, এইটো হ'ব 273.16 কেলভিন। কিছুমানত কেতিয়াবা চোৱা অপশ্যন যদি দিয়াই থাকে তেতিয়া 273.1 থাকে কিছুমানত, আৰু কিছুমানত 273.2 থাকে, গতিকে এইটো তোমালোকে মনত ৰাখিবা। তিনি নম্বৰ দিয়া আছিল চোৱা বেপন কাক বোলে, বেপন কাক বোলে সুধিছে, গতিকে পেজ নম্বৰ 3 দিয়া আছে অতিৰিক্ত প্ৰশ্ন, এইটো জানিবলগীয়া প্ৰশ্ন। উত্তৰটো লিখিবা যে দুটা বেলেগ বেলেগ পদাৰ্থৰ কণিকাবোৰ পৰস্পৰ মিহলি হোৱাকে বেপন বোলে, দুটা বেলেগ বেলেগ পদাৰ্থৰ কণিকাবোৰ পৰস্পৰ মিহলি হোৱাকে বেপন বোলে। চাৰি নম্বৰ দিয়া আছিল এল পি জিৰ সম্পূৰ্ণ নাম কি, পেজ নম্বৰ 5 দিয়া আছে, এল পি জিৰ সম্পূৰ্ণ নাম কি, পৰীক্ষাটো কেতিয়াবা আহে 1 নম্বৰ প্ৰশ্নত, উত্তৰটো হ'ব তৰলীকৃত পেট্ৰলিয়াম গেছ। 5 নম্বৰ দিছিল চি এন জিৰ সম্পূৰ্ণ নাম কি, এইটো পেজ নম্বৰ 5 দিয়া আছে, চি এন জিৰ সম্পূৰ্ণ নাম হৈছে তৰলীকৃত প্ৰাকৃতিক গেছ। 6 নম্বৰ প্ৰশ্ন হৈছে বিগলনৰ লিনতাপৰ সংজ্ঞা দিয়া, বা কেতিয়াবা সোধে যে বিগলনৰ লিনতাপ কাক বোলে, একেই উত্তৰটো হ'ব, উত্তৰটো 7 নম্বৰ পৃষ্ঠাতে দিয়া আছে। উত্তৰটো এনেদৰে লিখিবা যে এক বায়ুমণ্ডলীয় চাপ আৰু গলনাংক উষ্ণতাত 1 কিলোগ্ৰাম কঠিন পদাৰ্থ জুলীয়া অৱস্থালৈ নিবলৈ যি পৰিমাণৰ তাপৰ প্ৰয়োজন হয় তাকে পদাৰ্থটোৰ বিগলনৰ লিনতাপ বোলে। 1 বায়ুমণ্ডলীয় চাপ আৰু গলনাংক উষ্ণতাত 1 কিলোগ্ৰাম কঠিন পদাৰ্থ, 1 কিলোগ্ৰাম কঠিন পদাৰ্থ জুলীয়া অৱস্থালৈ নিবলৈ যি পৰিমাণৰ তাপৰ প্ৰয়োজন হয় তাকে সেই পদাৰ্থটোৰ বিগলনৰ লিনতাপ বুলি কোৱা হয়। নেক্সট কুৱেশ্যন 7 নম্বৰ, ঊৰ্ধপতন কাক বোলে, পেজ নম্বৰ 8 উত্তৰটো দিয়া আছে, এনেদৰে লিখিবা যে তাপৰ প্ৰভাৱত জুলীয়া অৱস্থা প্ৰাপ্ত নোহোৱাকৈ কঠিনৰ পৰা পোনে পোনে গেছীয় অৱস্থালৈ ৰূপান্তৰ বা গেছীয় অৱস্থাৰ পৰা কঠিন হোৱা প্ৰক্ৰিয়াকে ঊৰ্ধপতন বোলে। তাপৰ প্ৰভাৱত কি হয়, জুলীয়া অৱস্থা প্ৰাপ্ত নোহোৱাকৈ সেই কঠিনৰ পৰাই পোনে পোনে গেছীয় অৱস্থালৈ ৰূপান্তৰ, গেছীয় অৱস্থালৈ হোৱা ৰূপান্তৰ বা গেছীয়ৰ পৰা কঠিন হোৱা প্ৰক্ৰিয়াকে ঊৰ্ধপতন বুলি কোৱা হয়, আৰু ইয়াৰ ঊৰ্ধপতন হ'ল নেফথেলিন। ইয়াৰ যোৱা জুলীয়া অৱস্থা নোহোৱাকৈ কি হয়, কঠিন অৱস্থাৰ পৰা পোনে পোনে গেছীয় অৱস্থালৈ ৰূপান্তৰ হৈ যায়। 8 নম্বৰ দিছিল বাষ্পীভৱনৰ হাৰ কৃষি কাৰকৰ ওপৰত নিৰ্ভৰ কৰে, 8 নম্বৰ দি আছিল বাষ্পীভৱনৰ হাৰ কি কাৰকৰ ওপৰত নিৰ্ভৰ কৰে, ইয়াৰ উত্তৰটো পৃষ্ঠা নম্বৰ 9 দিয়া আছে। উত্তৰটো এনেদৰে লিখিবা, 1 নম্বৰটো তৰলৰ পৃষ্ঠকালি বাঢ়িলে বাষ্পীভৱনৰ বেগ বাঢ়ে, 2 নম্বৰটো লিখিবা উষ্ণতা বৃদ্ধি হ'লে বাষ্পীভৱনৰ বেগ বাঢ়ে, আৰু 3 নম্বৰ লিখিবা বায়ুৰ আৰ্দ্ৰতা কম হ'লে বাষ্পীভৱন বাঢ়ে। ইয়াৰে মই 3টা দিছোঁ, আৰু এটা দিয়া আছে, যিমান নম্বৰ দিয়ে সেইকেইটা তোমালোকে লিখিব লাগিব। পেজ নম্বৰ 9 ইয়াৰ উত্তৰটো দিয়া আছে। 9 নম্বৰ আছিল ভাৰতীয় দৰ্শনৰ মতে পঞ্চদত্ত কি, ভাৰতীয় দৰ্শনৰ মতে পঞ্চদত্ত কি, পাঠটোৰ আৰম্ভণিতে তোমালোকে পাইছিলা পঞ্চদত্ত কি, উত্তৰটো লিখিবা যে ভাৰতীয় দৰ্শনৰ মতে পঞ্চদত্ত হৈছে বায়ু পানী পৃথিৱী বা মাটি আকাশ আৰু জুই বা অগ্নি, জুই বা অগ্নি যিকোনো এটা লিখিলেই হ'ল, পৃথিৱী বা মাটি ইয়াৰ যিকোনো এটা লিখিলেই হ'ল, এই সকলোবোৰকে ভাৰতীয় দৰ্শনত পঞ্চদত্ত বুলি কোৱা হয়। 1, 2, 3, 4, 5 এই 5টা তত্ত্ব পঞ্চদত্ত বুলি কোৱা হয়, কাৰণ 5টা তত্ত্ব। 10 নম্বৰ দি আছিল পদাৰ্থৰ ভৌতিক অৱস্থা কেইটা আৰু কি কি, উত্তৰটো লিখিবা যে পদাৰ্থৰ ভৌতিক অৱস্থা হ'ল 3টা,
এইকেইটা হ'ল গোটা জুলীয়া আৰু গেছীয়। এইকেইটা হৈছে পদাৰ্থৰ ভৌতিক অৱস্থা। গতিকে আজিৰ ভিডিঅ'ত ইমানে। এইখিনি যদি তোমালোকে লিখি ল'ব বিচৰা লিখি ল'ব পাৰা, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, পৰীক্ষাত অহাৰ প্ৰায়ে চান্স থাকে। এইকেইটা প্ৰায়ে এল পি জি চি এন জি বৰফৰ গলনাংক কিমান আৰু ঘৰৰ পৰিমাণৰ একক কেইটা কি কি, উষ্ণতাৰ একক কি, ঘৰৰ একক কি, এইকেইটা অতি প্ৰয়োজন।